সৰু অসম ছাত্র সন্থার উদ্যোগত অনুষ্ঠিত হওয়া রাধা গোবিন্দ বৰুৱা সোঁৱৰণী ত্রৈদশ স্বর্ণকাপ ফুটবল প্রতিযোগিতা এইবাৰ লক্ষীমপুৰ জেলার হাৰমতীত অনুষ্ঠিত হৈ আছে আৰু আজি অন্তিম দিন। ইতিমধ্যে চূড়ান্ত খেল চলি আছে। চূড়ান্ত খেলর যে জনসমাগম প্রথমে মই দেখাই যাবলৈ অনুরোধ জানাইছো, যেহেতু আসুয়ে এয়া হল ক্রিয়া বিপ্লব আরম্ভ করেছে আৰু আসুর যে ক্রিয়া বিপ্লব এক কথা কবলৈ গেলে লক্ষীমপুর জেলার সফল হয়েছে। মূল সহযোগীক অনুরোধ জানাম যে প্রথমে আমি খেলপথারখনের যে দৃশ্য সেয়া দেখাই যাবলৈ অনুরোধ জানাইছো, যে বিপুল সংখ্যক রাইজর সমাগম আৰু ইতিমধ্যে খেলপথাৰত শোণিতপুৰ আৰু শিৱসাগৰ জিলাৰ চূড়ান্ত প্ৰতিযোগিতা খেলখন চলি আছে। এক কথাত ক'বলৈ গ'লে লক্ষীমপুৰ জিলাত এয়াই প্ৰথম, হয়তো এই দৃশ্য বিৰল। এক কথাত ক'বলৈ গ'লে আছুৱে যি সৰু অসম ছাত্ৰ সন্থাই যি ক্ৰীড়া আন্দোলন আৰম্ভ কৰিছে সেয়া যেন এক কথাত সফল হৈছে লক্ষীমপুৰ জিলাত। আৰু মই পুনৰ ক'ম যে ফুটবল প্ৰতিযোগিতা যিহেতু দেখা পোৱা যায় ফুটবল প্ৰতিযোগিতাত ইমান সংখ্যক লোক সমাগম হোৱাটো এক কথাত ক'বলৈ গ'লে এই মুহূৰ্তত বিৰল দৃশ্য। আৰু আছুৰ যি ক্ৰীড়া আন্দোলন এক প্রকারে কবলে গেলে সফল হয়েছে লক্ষীমপুর জেলাত। আর এই যাত্রা অব্যাহত থাকক। মূলত আছে সৰু অসম ছাত্র সন্থার ক্রিয়া সম্পাদক উপস্থিত আছে, তেওঁৰ পৰা প্রথমে মই জানিবলৈ যত্ন করিম যে সচায় আসুয়ে যে আন্দোলন আরম্ভ করেছে, ক্রিয়া আন্দোলন সফল হবলৈ গৈ আছে, ইয়ার পরবর্তী পদক্ষেপ কেনেকুৱা হব আৰু এই যে আন্দোলন সফল হৈছে ইয়াৰ অন্তৰত কি আপোনাৰ চলাইছো মই কি কব যে যি ক্রিয়া আন্দোলন আপোনালোকে আরম্ভ করেছে আজি দৃশ্যপট আমি যি দেখিছো আপোনালোক সফল আৰু কি কব? হয়, আমি প্রতি বছরে সদৌ অসম ছাত্র সন্থায় ক্রীড়ানীতির আধারত সিংহপুর রাধা গোবিন্দ বৰুৱা সোঁৱৰণী আছু স্বর্ণকাপ ফুটবল প্রতিযোগিতা অনুষ্ঠিত করে আছো। আর যুব বিনম্র ছাত্র নেতা নাসির হুসেন সোঁৱৰণী আমি ভলিবল প্রতিযোগিতা আয়োজন করে আছো। এই ফুটবল আর ভলিবল প্রতিযোগিতাখন আয়োজন করার একটাই আমার লক্ষ্যর উদ্দেশ্য, যে আমার গাঁয়ে গাঁয়ে ঘরে ঘরে থাকা প্রতিভাবান খেলোয়াড়সকল এখন বিশেষ যাতে আমি মঞ্চ দিব পাৰোঁ আৰু এই মঞ্চৰ যোগেদি যাতে আমার গাঁৱত থকা আমার ঘরে ঘরে থকা খেলোয়াড়সকলে এই খেলপথাৰখনৰ পৰা গৈ যাতে এখন আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত যাতে তেখেতসকলে যাতে ৰোনাল্ডো হ'ব পাৰে, তেখেতসকলে যাতে মেছি হ'ব পাৰে, এনেকুৱা পৰিকল্পনা আমি চিন্তা চৰ্চা কৰিছোঁ। আজি ইতিমধ্যে এই বছৰ ত্ৰৈদশবাৰৰ বাবে সদৌ লক্ষীমপুৰ জিলা ছাত্র সন্থাই হাৰমতী আঞ্চলিক ছাত্র সন্থা আৰু বৃহত্তৰ হাৰমতীবাসী ৰাইজৰ সহযোগত আমি চাৰিদিনীয়াকৈ খেল অনুষ্ঠিত কৰিছিলোঁ। আজি চূড়ান্ত খেলত ইতিমধ্যে আপোনালোকে দেখা পাইছে সমগ্র লক্ষীমপুর জেলার প্রায় 10 সহস্রাধিক দর্শকে আহি ইয়াত ভিড় কৰিছে আৰু সকলোৱে আনন্দিত তাতোতকৈ বেছি হ'ব। পথত আৰু বহুত আছে, 10 সহস্রাধিককৈ বেছি হ'ব ক্রীড়া অনুরাগী, তাতোতকৈ বেছি হ'ব। মই পুনৰ কৈছোঁ, অতি ভাল লক্ষণ, মানে ক্রীড়ার প্রতি যে ইমান আনুগত্য বা ইমান ভাল পাইছে ফুটবলখনক বা আপোনালোকৰ পদক্ষেপক অতি ভাল লক্ষণ। কিন্তু এইটো ইয়াত উপস্থিত থকা প্রতিগৰাকী দর্শকলে আমি ছাত্র সন্থাৰ মজিয়াৰ পৰা আটাইলৈকে অভিনন্দন জ্ঞাপন কৰিছোঁ, ধন্যবাদ জ্ঞাপন কৰিছোঁ। ইতিমধ্যে মই একটা কথা কওঁ, 10 সহস্রাধিকৰ বাহিৰত ইতিমধ্যে 10 সহস্রাধিক ধৰি 20-30 সহস্রাধিক ইয়াত দর্শক উপস্থিত হয়েছে। মই ইয়াত উপস্থিত হওয়া প্রতিগী দর্শকলে সদৌ অসম ছাত্র সন্থা পবিত্র মজিয়ার পর তেখেতকলে অভিনন্দন জ্ঞাপন করেছো, শ্রদ্ধা জ্ঞাপন করেছো। আর অনাগত দিনত আমি সদৌ অসম ছাত্র সন্থায় যে লক্ষ্যর উদ্দেশ্য আগত রাখি ক্রিয়া নীতির আধারে এই খেল অনুষ্ঠিত করেছো, এই ক্ষেত্রে যাতে আমি উপকৃত হব পাৰো ৰাইজৰ আমি অভিভাবকত্ব বিচাৰিছো, ধন্যবাদ। আৰু এটা কথা কওঁ যে আপোনাৰ জানিব লাগিব, যিহেতু যে চাওক ৰাজ্যখনৰ যি ক্রিয়া যিসমূহ বিভাগ আছে ক্রিয়া বিভাগসমূহৰ দায়িত্ব লৈ থাকে। ইতিমধ্যে আপোনালোকৰ মুখ্য উপদেষ্টা সমুজল ভট্টাচাৰ্যই এটা কথা উল্লেখ কৰিলে যে ক্রিয়া সংগঠকৰ হাতত ক্রিয়াৰ দায়িত্ব থাকিব লাগে, তাৰ ৰাজনীতি পলাপ খান্দিব নালাগে। আপোনাৰ মতে কি ক'ব এই মুহূৰ্তত, যে ৰাজনীতিত যদি লুতুৰি পুতি হৈ থাকে ক্রিয়া, নিতান্ত ক্রিয়া লেতেৰা হোৱাৰ সম্ভাৱনা আছে? হয়, এই ক্ষেত্ৰত আমি সদায় কৈ আহিছো যে বৰ্তমান সময়ত অসম চৰকাৰে হওক বা চৰকাৰৰ যি বিষয়াসকল আছে তেখেতসকলক বিভিন্ন খেল অনুষ্ঠিত কৰা দেখিছোঁ। ক্রীড়ার ক্ষেত্ৰত অসম চৰকাৰৰ বিষয়াসকল জড়িত হৈ যিসকল আছে তেখেতসকলে ফুটবলৰ যদি ফুটবল খেলৰ যিজন সভাপতি বা সম্পাদক আছে সেই ফুটবলখনৰ খেলুৱৈ সভাপতিজনে কোনোদিনা ফুটবলটো হাতে চুই পোৱা নাই, ভৰিয়ে এটা চুট মাৰি পোৱা নাই। যিজনে ক্ৰিকেট এছ'চিয়েশ্যনৰ সভাপতি বা সম্পাদক আছে, যিজন সভাপতি সম্পাদকে কোনোদিন বেটখন ধৰি পোৱা নাই, গতিকে তেনেকুৱা বিষয়বোৰ কেৱল মাত্ৰ ৰাজনৈতিক অধিকাৰ তেখেতসকলে সদায় টানি আজৰি নিজৰ মুনাফা আদায় কৰিবৰ কাৰণে তেখেতসকলে খামুচি ধৰি আছে। গতিকে ৰাইজৰ মাজলৈ ক্রিয়া হৈছে শান্তিৰ প্ৰাংগণ, হৈছে খেলপথাৰ প্ৰাংগণ হৈছে। গতিকে আমি আশা কৰিছোঁ অনাগত দিনত এই যিসমূহ ক্রিয়া বিভাগ আছে এই বিভাগসমূহ ৰাইজলৈ আগবঢ়াই দিব লাগে আৰু ৰাইজে এই ক্রীড়া নীতিটো আগবঢ়াই লৈ গ'লে হয়তো আমাৰ অসমতো প্রতিভাবান খেলুৱৈসকল অনা দিনৰ সৃষ্টি হ'ব বুলি আমি মনে প্ৰাণে কামনা কৰিছোঁ। এটা কথা ক'ব লাগিব, ক্রিয়া হল উত্তম যুঁজ, ভৱিষ্যতৰ যুঁজ, বিশ্বজয় কৰাৰ উত্তম যুঁজ আৰু ভৱিষ্যতৰ যুঁজ হল ক্রিয়া। কিন্তু সেই ক্রিয়াক বর্তমান আছু তথা সদৌ অসম ছাত্র সন্থায় যি রূপত দাঙি ধৰিছে এক কথা ক'বলৈ গ'লে আজি লক্ষীমপুৰ জিলাত যিটো আমি দৃশ্য দেখিছোঁ সঁচাকৈ অনন্য। ক্রিয়াৰ প্ৰতি ৰাইজৰ আগ্ৰহ বাঢ়িছে, আছুৰ যি পদক্ষেপ সেই পদক্ষেপক ৰাইজে সহযোগিতা আগবঢ়াইছে, কি ক'ব এই মুহূৰ্তত কেনেকুৱা লাগিছে? লক্ষীমপুৰ জিলা ছাত্র সন্থাৰ উদ্যোগত হাৰমতী আঞ্চলিক ছাত্র সন্থা হাৰমতীবাসীৰ সহযোগত আয়োজিত এই সিংহপুৰ ৰাধা গোবিন্দ বৰুৱা সোঁৱৰণীয়া আন্তঃজিলা আছু স্বর্ণকাপ ফুটবল প্রতিযোগিতা খুব সফলভাৱে ইয়াত ৰাইজৰ অভিভাৱকত্বৰে অনুষ্ঠিত হৈছে আৰু সদৌ অসম ছাত্র সন্থাৰ ক্রীড়া নীতিৰ আধাৰত
প্ৰত্যেক বছৰে এই প্ৰতিযোগিতা অনুষ্ঠিত কৰি অহা হৈছে আৰু এই প্ৰতিযোগিতাখনৰ জৰিয়তে আমাৰ যিসমূহ লুকাই থকা প্ৰতিভা সেই প্ৰতিভাসমূহ বিকশিত কৰিবৰ কাৰণে আমি প্ৰত্যেকখন জিলা ছাত্ৰ সন্থাই নিজ নিজ আঞ্চলিক ছাত্ৰ সন্থাসমূহৰ মাজত আন্ত আঞ্চলিক প্ৰতিযোগিতা অনুষ্ঠিত কৰি তাৰ পৰৱৰ্তী পৰ্যায়ত জিলা দল গঠন কৰি আমি যিসমূহ লুকাই থকা প্ৰতিভা সেইসমূহক এখন প্লেটফৰ্ম দিবৰ কাৰণে সদৌ অসম ছাত্ৰ সন্থাই আমাৰ প্ৰচেষ্টা অব্যাহত ৰাখিছোঁ। এই ক্ষেত্ৰত ৰাইজে অভিভাৱকত্ব দিছে আৰু আমি আহিবলগা দিনতো এনেধৰণে ৰাইজৰ অভিভাৱকত্বই আমাৰ যিসমূহ লুকাই থকা প্ৰতিভা সেইসমূহক আমি বিশ্ব দৰবাৰলৈ কেনেধৰণে আগবঢ়াই লৈ যাব পাৰোঁ তাৰ এটা পৰিকল্পনা এটা পৰিকল্পিত এখন আমি ক্ৰীড়া সংগ্ৰাম আমি গঢ়ি তুলিব বিচাৰিছোঁ। এই ক্ষেত্ৰত ৰাইজৰ অভিভাৱকত্ব সকলোবিলাক জ্যেষ্ঠজনৰ আমি এই ক্ষেত্ৰত আমাৰ অভিভাৱকত্ব বিচাৰিছোঁ আৰু তাৰ সমান্তৰালভাৱে গোটেই ক্ৰীড়াৰ লগত জড়িত গোটেই বিষয়সমূহ দিশসমূহ আগবঢ়াই নিয়াৰ ক্ষেত্ৰত আপোনালোকৰ সংবাদ মাধ্যম বা আন আন যিসমূহ লেখা মেলা কৰা ব্যক্তি আমাৰ বিশিষ্ট যিসকল বুদ্ধিজীৱী আছে সাহিত্যিক আছে সকলোৱে এই বিষয়সমূহত যাতে অৱলোকন কৰে তাৰ বাবে আমি সকলোৱে আহ্বান জনাইছোঁ। খুব সুন্দৰভাৱে সাৰমতীত এই প্ৰতিযোগিতা অনুষ্ঠিত হৈছে আৰু ৰাইজৰ যি সহযোগিতা আৰু সদৌ অসম ছাত্ৰ সন্থাই অনুষ্ঠিত কৰা প্ৰতিযোগিতাখনত ৰাইজৰ যিটো সহযোগিতা এই সহযোগিতাক আমি ধন্যবাদ জনাইছোঁ। সমগ্ৰ সাৰমতীবাসী ৰাইজক ধন্যবাদ জনাইছোঁ। লখিমপুৰ জিলাবাসী ৰাইজলৈ আমি এই স্থানৰ পৰা কৃতজ্ঞতা জ্ঞাপন কৰিব লাগিব। লাগিব লখিমপুৰৰ যি আজি দৃশ্য ক্ৰীড়াৰ প্ৰাংগণ সঁচাকৈ ক'বলৈ গ'লে ইমান সংখ্যক। আমি পুনৰ ক'ম যে আছুৰ যি পদক্ষেপ আছুৰ যি চেষ্টা আছুৰ যি আন্দোলন সেই আন্দোলনত কিন্তু ক্ৰীড়া আন্দোলনত বহু লোক লখিমপুৰত ওলাই আহিছে আৰু এটা মেছেজ দিছে এটা বাৰ্তা দিছে যে সঁচাকৈয়ে ক্ৰীড়া হ'ল ভৱিষ্যতৰ যুঁজ। কি ক'ব এই মুহূৰ্তত সদৌ অসম ছাত্ৰ সন্থাৰ অন্যতম এজন জিলা ছাত্ৰ সন্থা সদৌ লখিমপুৰ জিলা ছাত্ৰ সন্থা আৰু লখিমপুৰ জিলা ছাত্ৰ সন্থাৰ অন্তৰ্গত সাৰমতী আঞ্চলিক ছাত্ৰ সন্থাৰ সাৰমতীবাসী ৰাইজৰ সহযোগত আজি সদৌ অসম ছাত্ৰ সন্থাৰ স্বৰ্ণকা ভলীবল ফুটবল প্ৰতিযোগিতাখিনি ইয়াত অনুষ্ঠিত কৰা হৈছে। সেয়ে আমি সদৌ অসম ছাত্ৰ সন্থাৰ আমি ইতিমধ্যে আমাৰ সকলো নেতা আমাৰ সকলো কৰ্মীসকল ইয়াত উপস্থিত হৈছেই আৰু অসমৰ প্ৰত্যেকখন জিলাৰ পৰা ইয়াত অংশগ্ৰহণ কৰিছে আৰু সাৰমতীবাসী যি সহায় সহযোগিতা হৈছে তেওঁলোকে যি সহায় আদৰ্শ পৰামৰ্শ আমি আনন্দিত হৈছোঁ। আৰু এই ক্ষেত্ৰত আমি ক'ব যাওঁ যে সদৌ অসম ছাত্ৰ সন্থাই নিজৰ জাতিটোৰ ক্ষেত্ৰত নিজৰ সংস্কৃতিৰ ক্ষেত্ৰত নিজৰ শিক্ষাৰ ক্ষেত্ৰত মাতমতাৰ উপৰিও জ্বলন্ত সমস্যাসমূহত মাতমতাৰ উপৰিও কিন্তু সদৌ অসম ছাত্ৰ সন্থাই ক্ৰীড়া ক্ষেত্ৰত এটা শক্তিশালী পদক্ষেপ তেওঁলোকে অংশগ্ৰহণ কৰি আছে। আমি জানো যে সদৌ অসম ছাত্ৰ সন্থাৰ প্ৰতিজন চুকে কাণে গাঁৱে ভূঞে চৰে নগৰে এনেকুৱা ধৰণৰ ক্ৰীড়া ক্ষেত্ৰত যদি ওলাই আহে ক্ৰীড়া ক্ষেত্ৰত জগতখনৰ মেৰুদণ্ডলৈ অধিক শক্তিশালী কৰি দিব পাৰে আমি সক্ষম হ'ম। হয় সেয়া আছিল মই পুনৰ কৈছোঁ যে আছুৰ যি ৰাধাগোবিন্দ বৰুৱা সোঁৱৰণী স্বৰ্ণকাপ ফুটবল প্ৰতিযোগিতা লখিমপুৰত অনুষ্ঠিত হৈছে ত্ৰয়োদশ এই প্ৰতিযোগিতা আৰু তাত যি দৃশ্য মই পুনৰ এবাৰ খেলপথাৰৰ সমগ্ৰ দৃশ্য দেখুৱাই আমাৰ দৰ্শকসকলক এটা কথা আমি প্ৰমাণ দিব পাৰোঁ যে লখিমপুৰত যি দৃশ্য আজি সূচনা হ'ল আছুৰ যি আন্দোলন ক্ৰীড়া আন্দোলন সেই আন্দোলনত সহস্ৰাধিক লোকৰ যি সমৰ্থন বা সহস্ৰাধিক লোকৰ যি সাহস আৰু প্ৰেৰণা সেয়া সঁচাকৈ ক'ব লাগিব আৰু এয়া অব্যাহত থাকক সকলোৱে ক'ব আৰু মই পুনৰ ক'ম যে ক্ৰীড়া হ'ল ভৱিষ্যতৰ যুঁজ ক্ৰীড়াৰ জৰিয়তে বিশ্বজয় যে কৰিব পাৰি বিশ্বজয় কৰিব পাৰি সেয়া আছুৱেল অসমৰ পৰা আৰম্ভ কৰিছে আৰু আজিৰ দিনটোত লখিমপুৰত এটাই কথাই প্ৰতীয়মান হৈছে ক্ৰীড়া যে ভৱিষ্যতৰ যুঁজ সকলোৱে স্বীকাৰ কৰিছে আৰু এই মুহূৰ্তত লখিমপুৰৰ পৰা এই বাতৰি দিবলৈ আমি সগৌৰৱে এটা কথাই সক্ষম হৈছোঁ যে লখিমপুৰত ক্ৰীড়াৰ যি প্ৰতিকূল অনুকূল পৰিৱেশ সেয়া বৃদ্ধি হৈছে আৰু আছুৰ যি ক্ৰীড়া আন্দোলন তাৰ প্ৰতি মানুহৰ সমৰ্থন বৃদ্ধি পাইছে। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।